প্ৰলয় আৰু হাহাকাৰৰ ভয়াবহ ছবি পাহাৰৰ পৰা বৈ অহা ঢলে এইদৰেই উটুৱাই নিছে সেনাৰ বাহন এই শিহৰণকাৰী দৃশ্য চুবুৰীয়া ৰাজ্য অৰুণাচলৰ নিমিষতে প্ৰচণ্ড ফুটে টচ নচ কৰি পেলালে সেনা চাউনিও ডাৱৰ বিস্ফোৰণৰ ফলত পাহাৰৰ পৰা নামি অহা ঢলৰ এই ভয়ংকৰ দৃশ্য বন্দী কেমেৰাত চাওক কিদৰে সেনাৰ ইখনৰ পিছত সিখন বাহন উটি গৈছে প্ৰলয়ংকাৰী বানত কেৱল সেনা চাউনি নহয় চুবুৰীয়া ৰাজ্যখনত হোৱা ভয়ংকৰ ডাৱৰ বিস্ফোৰণৰ ফলত বিধ্বস্ত হৈ পৰিছে ভালুকপুং বোমদিলা সংযোগী গুৰুত্বপূৰ্ণ পথটো গোলাঘাট জিলাত সপ্তাহজোৰা বিভীষিকা প্ৰলয়ংকাৰী বানৰ ডুবিছে ঘৰ উটি গৈছে দলং বানৰ কাল ৰূপ দেখি কান্দোনত ভাগি পৰিল বানাক্ৰান্ত সব গল দলংখন লৈ গল আমাৰ মানুহ পাৰ হ'ব নোৱাৰা হ'ল বস্তু বাহনি চব গৰু ছাগলী উঠি গ'ল জানে জানে গৰু ছাগলী আজি মাত্ৰ 19 দিন হৈছিল দলংখন হোৱা উদ্বোধন কৰা বানৰ প্ৰবল ফুটত এইদৰেই উটি গৈছে এখন সপোনৰ দলং এয়া গোলাঘাট জিলাৰ 3 নম্বৰ ভোলাগুৰিৰ দৃশ্য মাত্ৰ 19 দিন পূৰ্বে উদ্বোধন কৰা হৈছিল এই দলংখন কিন্তু আজি জলপ্ৰলয়ত এইদৰে সপোনৰ দলংখন উটি যোৱাত কান্দোনত ভাগি পৰিল ভোলাগুৰিৰ ৰাইজ বহুত বছৰ মই ৰাইজে কলগছৰ ভূত পাৰ হৈছিল আজি 19 দিন হৈছিলে দলংখন উদ্বোধন হোৱা এতিয়া ৰাইজৰ সম্পত্তি একো নাই অকল ৰাইজ 20 বছৰ মূৰত দলংখন পাইছিলোঁ আজি যে বহুত দুমাহো নাথাকিলে লৈ গ'ল নদীয়ে 23 দিন হৈছিল অপেনিং হয় 23 দিন এতিয়া মানুহ হৈ কিনি 12টা আছে আহি কেনেকৈ আহিব নৈ হৈ পেলাই বৈ আমাৰ দলংখন ধ্বংস কৰি লৈ গুচি গ'লে আমি সকলো ৰাইজ আজি মৰ্মাহত গ'লো আমাৰ বাকী নাই আমি মানুহখিনি মই যোৱাই ভাল আছিলে আমি আজি ৰাইজ মই যোৱাই ভাল আছিলে জীয়াই থাকি কোনো কাম নাই নিপকৰ অবিবেচক কাণ্ডৰ বাবেই গোলাঘাটৰ শতাধিক গাঁৱত প্ৰলয়ৰ সূচনা হ'ল সমষ্টিবাসীৰ মৰমৰ দলংখনো বানত উটি গ'ল সেয়ে নিপকৰ বিৰুদ্ধে গোলাঘাট সদৰ থানাত অপৰাধমূলক গোচৰ তৰিলে খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই এখন দলং নহয় এইটো এটা সপোন আছিলে যে স্বাধীনতাৰ পাছৰ পৰা এইখিনি মানুহৰ এটাই সপোন আছিল যে আমাৰ এখন অতি সামান্য দলং এখন 4 লেনো নহয় কোটি টকীয়া পকাৰ দলঙো নহয় কাঠৰ দলং সেই সপোনটোকে বাস্তৱত পৰিণত কৰিবলৈ পাই ময়ো আনন্দিত হৈছিলোঁ গাঁৱৰ মানুহো বহুত আনন্দিত হৈছিল কিন্তু এই নিপকোৰ কাৰণে হঠকাৰিতাৰ কাৰণে আজি এই দলংখন গুচি গ'ল নিপকোৰ এগেইনষ্টত মই ক্ৰিমিনেল গোচৰ এটা আজি তৰিছোঁ কিয়নো তেওঁলোকৰ যিটো ডাউনষ্ট্ৰীমৰ কাৰণে যিটো পলিচি সকলো পাৱাৰ প্ৰজেক্টৰ সেই পলিচি তেওঁলোকে ফ'ল' কৰা নাই আৰু ফ'ল' নকৰাৰ কাৰণে আজি ইমান ধ্বংসলীলা যে হৈছে গোলাঘাট জিলাত সেইকাৰণেই হৈছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আজিও ব্যাহত যোগাযোগ ব্যৱস্থা ঘাইপথত থকা দলঙৰ 2 মূৰ খহাই নিয়াৰ পিছত খৰস্ৰোতা সোঁতে খহাইছে মূল পথৰ এটা অংশ বানৰ প্ৰকোপ দেখি আতংকিত হৈ পৰিছে নুমলীগড়ৰ বচা পথাৰৰ ৰাইজ ভাবুকি আহিছে উজনিৰ যাতায়াতৰ মূল পথ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথলৈও পানীৰ লেভেলৰ প্ৰায় সমপৰ্যায়ত আছে অৰ্থাৎ প্ৰায় ডুবু অৱস্থাত আছে প্ৰশাসনৰ হয়তো অলপ কিছু গাফিলতিৰ কাৰণে পুনৰ আকৌ এইডোখৰ অঞ্চলটো এই ৰাস্তাটো পুনৰ খহাই আছে কোনো প্ৰতিৰোধ ব্যৱস্থা নকৰিলে হয়তো এইটো ৰাস্তা ছিগি যাব ইফালে নুমলীগড়ৰ মিঠা আমচাপৰিৰ বিস্তীৰ্ণ অঞ্চলত আজিও দেখা গ'ল বান বিভীষিকাৰ ভয়াবহ দৃশ্য বন্যাৰ্তৰ মাজত হাহাকাৰ আৰু হাহাকাৰ ইয়াৰ মাজতে জলপ্ৰলয়ত বন্দী জনতাক উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে SDRF আৰু NDRF বাহিনীয়ে আমাৰ গৰু মহ এতিয়া বিৰাট সমস্যা মানে গৰু যেনে আমি উদ্ধাৰ কৰিছোঁ প্ৰায় আমাৰ 300 মান মানুহ আছে ছাত্ৰ ছাত্ৰীখিনি প্ৰায় মানে আবদ্ধ হৈ আছে তেওঁলোকক উদ্ধাৰ কৰি যেনে নিয়া হ'ল শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিটো জলপ্ৰলয় 53 লাখ টকীয়া খহনীয়া প্ৰতিৰোধী বান্ধ ছিঙি 5 নৈয়ে বুঢ়াই পেলালে বিস্তীৰ্ণ এলেকা প্ৰবল বানত বুৰ গৈছে শ বাসগৃহ
অন্ন বস্ত্ৰ বাসস্থানৰ বাবে হাহাকাৰ কৰিছে বানাক্ৰান্তই ব্যুৰো ৰিপৰ্ট নিউজ লাইভ